নমস্কাৰ, মই বৰ্তমান উপস্থিত আছোঁ নেহেৰু ষ্টেডিয়ামত। আৰু সকলোৱে গম পাইছে যে বৰ্ষাপাৰাত অহা 2 অক্টোবৰ অৰ্থাৎ দেওবাৰে আৰম্ভ হ'ব ইণ্ডিয়া ভাৰ্চেছ ছাউথ আফ্ৰিকাৰ এখন T20 মেটচ। তাৰ বাবে ইতিমধ্যে সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চল ক্ৰিকেট প্ৰেমীৰ বাবে ভাল খবৰ আহি পৰিছে। লগতে ভিডিঅ'জনে ভাৰ্গৱে দেখাব, ইতিমধ্যে 2টা পৰ্যায়ত ক্ৰিকেট মুকলি কৰি দিয়া হৈছিলে অনলাইন টিকেট। আৰু প্ৰথম পৰ্যায়ত 15,000 টিকেট আৰু দ্বিতীয় পৰ্যায় অৰ্থাৎ 26 তাৰিখে আজি মুকলি কৰি দিয়া হৈছে 5,000 অনলাইন টিকেট। আৰু বাকীসমূহ যিখিনি অনলাইন টিকেট বিক্ৰী কৰি দিয়া হৈছিলে সেইসকলৰ হাৰ্ড কপিৰ কাৰণে ইতিমধ্যে নেহেৰু ষ্টেডিয়ামত আহি পেলাই দৰ্শকসকলে ভিৰ কৰিছে আৰু হাৰ্ড কপি লৈ আছে। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱে দেখাব ইয়াৰ সমগ্ৰ পৰিৱেশ নেহেৰু ষ্টেডিয়ামত কিদৰে আচলতে বৰ্তমান সময়ত ক্ৰিকেটখিনি হাৰ্ড কপি ক্ৰয় কৰিবৰ কাৰণে আহিছে। মোৰ লগত এগৰাকী ব্যক্তি আছে, এগৰাকী যিহেতু তেখেতে হাৰ্ড কপি ল'বৰ কাৰণে আহিছিলে। তুমি যিহেতু বৰ্ষাপাৰাত এখন ক্ৰিকেট মেচ অনুষ্ঠিত হ'ব, তাৰ বাবে হাৰ্ড কপি ল'ব আহিছিলা, কেনেকুৱা লাগিছে? ভাল লাগিছে ক্ৰিকেট চাবৰ কাৰণে। যিহেতু ইণ্ডিয়া আৰু ছাউথ আফ্ৰিকাৰ খেল আছে, কিমান উত্তেজনাপূৰ্ণ খেল হ'ব? খেলৰ পৰাতো আগৰ পৰা এখৰ পৰাই হয় খেলটো। মই ইয়াত গুৱাহাটী হ'লে চব খেল চাওঁ ইয়াতে। যিহেতু কালি যি অষ্ট্ৰেলিয়া আৰু ইণ্ডিয়াৰ যিখন মেচ আছিলে তাত ভাৰতে ভাল প্ৰদৰ্শন আগবঢ়াইছে, তাৰ পৰা কিমান আশা কৰিব পাৰি? ইণ্ডিয়াত আশা কৰা পাৰি, এতিয়া ছাউথ আফ্ৰিকাৰ লগতে ভালেই খেলিব ইণ্ডিয়া। নিশ্চয়কৈ তোমাক ধন্যবাদ জনাইছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱে দেখাব, ইয়াতে দেখা পোৱা গৈছে যে কেইবাগৰাকীও ব্যক্তিয়ে ইতিমধ্যে হাৰ্ড কপি ক্ৰয় কৰিবৰ কাৰণে, হাৰ্ড কপি ইয়াতে ল'বৰ কাৰণে ইতিমধ্যে নেহেৰু ষ্টেডিয়াম আহিছে। আৰু কালিৰ দিনটোত যিহেতু হাৰ্ড কপিৰ কাৰণে খুলি দিয়া হৈছিলে, মুকলি কৰি দিয়া হৈছিলে, কিন্তু কালিতকৈ আজি ভিৰ কম যদিও কালি বহুত মানুহ ইয়াতে ভিৰ সমাৱেশ হৈছিলে। আৰু বিভিন্ন সময়ত বিভিন্নজনে আহি পেলাই বিভিন্ন ঠাইৰ পৰা আহি পেলাই হাৰ্ড কপি সংগ্ৰহ কৰিছে। প্ৰথম পৰ্যায়ত মুকলি কৰি দিয়া হৈছিলে 15,000 টিকট আৰু পাছৰ পৰ্যায়ত অৰ্থাৎ আজিৰ দিনটোত, আজি সোমবাৰে মুকলি কৰি দিয়া হৈছে 5,000 টিকট। আৰু প্ৰতিখন ডিষ্ট্ৰিক্টলৈ ইতিমধ্যে 11,000 টিকটৰ বিক্ৰীৰ বাবে দিয়া হৈছে। মই এগৰাকী ব্যক্তি ওচৰলৈ যাব বিচাৰিম, আপুনি যিহেতু হাৰ্ড কপিত ল'লে, কেইটা টিকট ক্ৰয় কৰিছে? 3টা লৈছিলোঁ। আপুনি ক'ৰ পৰা আহিছে? মই আহিছোঁ চেৰাপাটিৰ পৰা। আগতেও চাইছেনে এবাৰ প্ৰথম চাব আপুনি? নাই নাই, আগতে ইয়াতে চাইছোঁ, ইয়াতে চাইছোঁ, তাতে চাইছিলোঁ, সেইটো 3rd টাইম আহিলোঁ। যিহেতু এতিয়া ইণ্ডিয়া টীম আৰু ছাউথ আফ্ৰিকাৰ খেল আছে, এখন তীব্ৰ উত্তেজনামূলক খেল হ'ব। হ'ব, কিয় নহ'ব, এইকাৰণে আমি যাওঁ চাবৰ কাৰণে। কালি যিখন T20 মেচ আছিলে অষ্ট্ৰেলিয়া আৰু ভাৰত, তাতে ভাৰতে ভাল প্ৰদৰ্শন আগবঢ়াইছে, গতিকে ইয়াতো এটা ভাল প্ৰদৰ্শন আগবঢ়াই বুলি কিমান আশাবাদী আছে? এইটোতো সম্ভাৱনা আছে যে হ'ব ভাল মেচ, চাওঁ এতিয়া কি হয়। নিশ্চয়কৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই মুহূৰ্তত মোৰ সৈতে আৰু কেইগৰাকীমান ব্যক্তি আছে, তেখেতসকলৰ ওচৰত যাবলৈ চেষ্টা কৰিম। নেহেৰু ষ্টেডিয়ামৰ বাকৰি ইতিমধ্যে দেখা পোৱা গৈছে যে হাৰ্ড কপি ল'বৰ বাবে ইতিমধ্যে নেহেৰু ষ্টেডিয়ামত ভিৰ কৰিছে। কালিৰ দিনটোত মুকলি কৰি দিয়া হৈছিলে অনলাইন ক্ৰিকেটৰ বাবে তেখেতসকলে হাৰ্ড কপি ক্ৰয় কৰাৰ কাৰণে। মোৰ লগত কেইবাগৰাকীও ব্যক্তি আছে, ইতিমধ্যে তেখেতলোক ব্যস্ত হৈ পৰিছে। দাদা, আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ, আপুনি ক'ৰ পৰা আহিছে আৰু আপোনাৰ নামটো? মই হাতীগাঁৱৰ পৰা আহিছোঁ, মোৰ নাম বুবুল হয়। কেইটা টিকট লৈছে? 2টা। যিহেতু ইণ্ডিয়া আৰু ছাউথ আফ্ৰিকাৰ মাজত খেলখন হ'ব, কিমান উত্তেজনাপূৰ্ণ হ'ব বুলি ভাবিছে? বহুত, কাৰণ বহুত দিনৰ মূৰত মেটচ হৈছে গুৱাহাটীত, আকৌ আমাৰ গুৱাহাটী জেগাত, তো বহুত এক্সাইটেড মানে আৰু। ইণ্ডিয়াৰ কাৰণে জিকিবৰ কাৰণে আমি চবেই যাম পূৰা একদম হেৰি কৰি কিনে, ভাল লাগিছে আৰু। ৰোহিত বাহিনীয়ে ইয়াত প্ৰথম প্ৰদৰ্শন কৰিব, আগতে আগৰ বিৰাট কোহলি নেতৃত্বত বা এনেকুৱা ধৰণৰ নেতৃত্বতহে ইয়াত আহিছিলে অধিনায়ক, গতিকে ৰোহিত বাহিনীৰ নেতৃত্বত বৰ্ষাপাৰাত কেনেকুৱা ধৰণৰ তুমুল সংঘৰ্ষ হ'ব ছাউথ আফ্ৰিকাৰ লগত? নাই, এইটোতো বহুত ক্লোজ কম্পিটিশ্যন হ'ব, কাৰণ ছাউথ আফ্ৰিকা বহুত ভাল টীম হয় আৰু ইণ্ডিয়াৰ যিটো এতিয়া বৰ্তমান টীম, সেইটো আপোনাৰ ৱৰ্ল্ড কাপ যিটো টীম আছে, সেইটো টীমে অলমষ্ট খেলিব, তো এক্সপেক্টেশ্যন বহুত হাই আছে। আৰু ইণ্ডিয়া মানে বহুত আশা আছোঁ যে ইণ্ডিয়া এইবাৰ মানে ভালকৈ জয়যুক্ত হ'ব আৰু। যিহেতু পূজাতে পৰিলে খেলখন, গতিকে অলপ ক্ৰাউড হ'ব, হয় যথেষ্ট ক্ৰাউড হ'ব, পূজাও আছে আৰু এইফালে ইণ্ডিয়া আফ্ৰিকা মেটচ হয়, আৰু ক্ৰিকেটটোতো আমাৰ কেনে ক'ব গ'লে ৰিলিজন টাইপে হয় আমাৰ, তো পূজাৰ লগত মানে এইটো মানে বাম্পাৰ অফাৰ আৰু। আপুনি কোনদিনাখন টিকেট কাটিছিলে? মই কাটিছোঁ আপোনাৰ প্ৰথম পৰ্যায়ত 15,000 টিকেট মুকলি কৰি দিয়া হয়। তাৰপাছতো বহুত ক্ৰিকেট প্ৰেমীয়ে কিন্তু টিকেট পোৱা নাই হয়, তাকে সেইটো কাৰণে আৰু মানে কি হয়, যিহেতু অনলাইন দিছে তাকে মানুহবোৰে অকণমান দিগদাৰ হৈছে বাৰু, অফলাইন দিলেও ভাল আছিলে, অফলাইন দিলেও মানুহবোৰে কিছুমান ধৰক অনলাইন কাটিব নোৱাৰে, সেইখিনি কাৰণে অফলাইন কৰাটো অলপ দিলে ভাল হ'লে আৰু। যোৱাবাৰ এটা পৰিস্থিতিৰ বাবে বৰ্ষাপাৰাত যিখন আন্তঃৰাষ্ট্ৰীয় মেচ হৈছিলে তাত বাতিল হৈ গৈছিলে, গতিকে তেনেধৰণৰ যাতে পৰিস্থিতি উদ্ভৱ নহয় আপুনি কি আশা কৰিব? নাই, এইবাৰটোতো মানে বতৰ বিজ্ঞানটো কমতেতো নেক্সট সপ্তাহটো ভাল থাকিব, তো আশা কৰোঁ মানে চবে যাতে মানে প্ৰে কৰক, একো যাতে অসুবিধা নহওক, সেনেকৈ মেটচখন আমি আগুৱাই লৈ যাব পাৰিম চবে মিলিজুলি। এইবাৰ আমেৰিকাৰ পৰাও পিটছ কভাৰ অনা হৈছে। কি কৈছে? পিটছ কভাৰ অনা হৈছে আমেৰিকাৰ পৰা, গতিকে তেনেকুৱা ধৰণৰ কিবা বাতাবৰণ যদি সৃষ্টি হয় নিশ্চয়কৈ খেলখন হৈ উঠিব। ডেফিনেটলি এইবাৰ আমাৰ যিটো
আমাৰ যিবোৰ তাৰে এছ'চিয়েশ্যনৰ মানুহবোৰে যথেষ্টখিনি কৰিছে আৰু আপডেটবোৰ ধৰক আমি অনলাইন পাই থাকোঁ যে এইটো এইটো কৰিছে, তো আমি এবাৰ মানে ভালেখিনি আশাবাদী আৰু যে এবাৰ মেটচ মানে ভালকৈ আমি চাব পাৰিম, বতৰ আমাৰ লগত আছে আৰু ইণ্ডিয়া এবাৰ মানে ভালকৈ জয় হ'ব আৰু সেইটো আশা কৰিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। ক'ব লাগিব যে তেখেতে উল্লেখ কৰিছে যে বতৰ নিশ্চয় ভাল হ'ব আৰু লগতে এখন ভাল মেটচ উপভোগ কৰিব, আৰু মই ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱক দেখাবৰ কাৰণে অনুৰোধ জনাম। এইদৰে ইতিমধ্যে যিটো কাউণ্টাৰ মুকলি কৰা হৈছে নেহৰু ষ্টেডিয়ামৰ বাকৰিত, গুৱাহাটী স্পৰ্টছ এছ'চিয়েশ্যন গুৱাহাটী ক্ৰীড়া সন্থাৰ যি বাকৰি আছে তাৰ এছ'চিয়েশ্যনৰ কাষতে তেখেতসকলে ক্ৰয় ক্ৰিকেটসমূহ যিসমূহে অনলাইন টিকেট বুকিং কৰিছে তেখেতসকলে ইতিমধ্যে টিকেট হাৰ্ড কপি ল'বৰ কাৰণে ইতিমধ্যে আহি পৰিছে আৰু এইদৰে হাৰ্ড কপি লৈ আছে। দাদা আপুনি ক'ৰ পৰা আহিছে আৰু কি নাম আপোনাৰ? মই নাম আছে হীৰাজ্যোতি বৰ্মা। ক'ৰ পৰা আহিছে? মই সৰ্থেবী ওচৰৰ ব্যাসকুজি গাঁৱৰ পৰা আহিছোঁ। কেতিয়া বুকিং কৰিছিলে আপুনি? মই আজি কৰিছোঁ বুকিং। আজি আহি গৈছে? আজি আহি গৈছে। কিমান আশাবাদী যিহেতু এখন হাই ভল্টেজ মেচ হ'ব ইয়াতে ইণ্ডিয়া আৰু চাউথ আফ্ৰিকাৰ? বহুত আশাবাদী, কাৰণ ইণ্ডিয়াক বহুত যিহেতু বহুত ছাপোৰ্ট কৰোঁ, কোহলি আহিব আৰু বুমৰাহ আহিব, লগতে হাৰ্দিক পাণ্ডিয়া আহিব। খেল এনে সৰু সুৰা খেল টিভিত চাইয়ে আছোঁ। খেল চাই ভাল পায় আপুনি ইণ্ডিয়াৰ? মই ইণ্ডিয়াৰ বিৰাট কোহলি, হাৰ্দিক পাণ্ডিয়া, ৰোহিত শৰ্মা। কালি ভাল প্ৰদৰ্শন আগবঢ়াইছে টি টুৱেণ্টি আজি আন্তঃৰাষ্ট্ৰীয় হৈছিলে অষ্ট্ৰেলিয়াৰ লগত, গতিকে ইয়াতো আকৌ ভাল প্ৰদৰ্শন কৰিব বুলি ৰোহিত বাহিনীয়ে কিমান আশাবাদী আপুনি? বহুত আশাবাদী, বহুত আশাবাদী। মই এয়াই ভাবি আছোঁ যে কোহলিয়ে 100 মাৰক আৰু হাৰ্দিক পাণ্ডিয়া কম বলত 50 মাৰক। যিহেতু আপুনি আপুনি ভাগ্যৱান যিহেতু আজি খুলি দিছিল, আজি আকৌ দ্বিতীয় পৰ্যায় খুলি দিছিলে, আপুনি আকৌ টিকেট বুকিং কৰি আজি ইয়াত টিকেট নিব আহিছে, গতিকে কিছুমান মানুহে এতিয়াও টিকেট পোৱা নাই কিন্তু তাৰ কাৰণে হাবাথুৰি খাই পৰিছে, কি ক'ব? আজি মই দুঘণ্টা ধৰি আজি মই ঘৰ ৰুমৰ ভিতৰত বহি বুকিং কৰাই মাথা মাৰি আছোঁ। বহু টাইমৰ অপেক্ষাত মই দুটা টিকট পালোঁ, তাৰমানে ধৈৰ্য ফল যে মিঠা আজি গম পালোঁ। ফল যে মিঠা আপুনি আজি গম পালে, নিশ্চয়কৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভিডিঅ' যদি ভাৰ্গৱে দেখাব, এইদৰে ইতিমধ্যে নেহৰু ষ্টেডিয়ামৰ যি কাউণ্টাৰ খোলা হৈছে ইয়াতে অসম ক্ৰিকেট এছ'চিয়েশ্যনৰ তৰফৰ পৰা তেখেতসকলে টিকেটসমূহ ক্ৰয় কৰি আছে, ইয়াতে অনলাইন টিকেটসমূহ যিসকলে বুকিং কৰিছে তেখেতসকলে হাৰ্ড কপি লৈ আছে এইদৰে, আৰু বিভিন্ন সময়ত ব্যস্ত হৈ পৰি দেখা পৰিলক্ষিত হৈছে তেখেতে আজিয়েই ক্ৰয় কৰিছিলে আৰু আজিয়ে হাৰ্ড কপি ল'বৰ কাৰণে ইতিমধ্যে ব্যস্ত হৈ পৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱে দেখাইছে ইয়াৰ সমগ্ৰ পৰিৱেশ। কালিৰ দিনটোত ইতিমধ্যে দেখা পোৱা গৈছিলে যে ইয়াতে সমাৱেশ ঘটিছিলে আৰু আজি কম হৈছে যদিও এজন দুজনকৈ হ'লেও আহি আছে। ইয়াত দেখা পোৱা গৈছে 2 অক্টোবৰত আছে ইণ্ডিয়া আৰু চাউথ আফ্ৰিকাৰ মেচ, আৰু ইতিমধ্যে দেখা পোৱা গৈছে যে কেইবাগৰাকীও ব্যক্তিয়ে আজি বৰ্তমান সময়ত আহি পেলাই ভিৰ কৰা দেখা পোৱা গৈছে আৰু গোটেই এইদৰে ইতিমধ্যে আৰু এগৰাকী ব্যক্তি আহিছে, মই তেখেতৰ ওচৰলৈ দেখাবৰ কাৰণে চেষ্টা কৰিম। যিহেতু দেওবাৰে বৰ্ষাপাত অনুষ্ঠিত হ'ব আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ মেচ, মই এগৰাকী ব্যক্তি ওচৰলৈ আহিবলৈ চেষ্টা কৰিম। দাদা আপুনি ক'ৰ পৰা আহিছে আৰু আপোনাৰ নামটো কি? মই এইবাৰ আহিছোঁ পাণবজাৰৰ পৰা। বুকিং কৰিলে? মই 16 তাৰিখ প্ৰথম পৰ্যায়ৰ আজি 15,000 বিকেট তাত বুকিং কৰিছিলে, আজি নিব আহিছে, কেনেকুৱা লাগিছে এখন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ মেচ উপভোগ কৰিব বৰষাৰ পৰা? ভালেই লাগিছে। কালি ভাল প্ৰদৰ্শন আগবঢ়াইছে ইণ্ডিয়া টীমে? কালি বিৰাট কোহলি, ৰোহিত শৰ্মা কি বুলি কয় কে এই বুমৰাহঁতৰ ভাল পাৰফৰ্মেঞ্চ হ'ব কি জানি। কেইটা টিকেট বুকিং কৰিলে? মই 3টা। ভালেই লাগিব, এইবাৰ প্ৰথমবাৰ চাম আৰু। কি আশা কৰিছে ইণ্ডিয়া টীমৰ? ইণ্ডিয়াটো যি হিচাপত যোৱাকালি খেলিছে আজি জিকিব লাগে অহাকালি কি হয় 2 অক্টোবৰত। হয়, মই এটা লগৰ কাৰণে আছিল আৰু মোৰ 3টা আছে অলৰেডি কাটিছোঁ সেইটো। ঠিক আছে, ইয়াতে কিমানমান টিকেট হাৰ্ড কপি দিয়া হৈছে এতিয়ালৈকে? নাই ইতনা ভিৰ নাই থা, কিয়কি লোক যো ডেলিভাৰী হে উনকা কই কই লোক ডেলিভাৰী অপশ্যন চুজ কৰতে তো উনকো টিকেট ডাইৰেক্টলি ঘৰ পহুঁচ জাতা হ্যা, বাকি জিনহোনে পিকআপ অপশ্যন চুজ কিয়া উনকো ইয়াহ পে আকে অনলাইন QR কোড দিখানা পড়তা হ্যা আর ফির উনকো হার্ড কপি মিলতা হ্যা, ডেলিভারি কা এক্সট্রা চার্জ লেনা পড়তা হ্যা, কুছ 60-70 rupees। আজ তো ইতনা ভিড় নাই হ্যা, কিয়কি ওই বলো আপকো ডেলিভারি লোক যো চুজ কৰতে হ্যা উনকো সিধা ঘর পে টিকেট পহুঁচ জাতা হ্যা, ইয়ে আপকা ম্যাচ ডে তক রহেগা বক্স অফিস। যিহেতু তেখেতে উল্লেখ কৰিছে যে তেখেতে যিহেতু অনুমান কৰিব পৰা নাই, যিহেতু কিছুমান ক্ৰিকেটৰ গ্ৰাহকক ইতিমধ্যে ঘৰতো দিয়াৰ ব্যৱস্থা কৰিছে, হোম ডেলিভাৰীৰ ব্যৱস্থা কৰিছে আৰু কালিৰ দিনটো ইতিমধ্যে ভিৰ দেখা পোৱা গৈছিলে, আজি কম যদিও ইতিমধ্যে অনলাইনৰ থ্ৰুৱেদি ইতিমধ্যে বুকিং কৰাৰ পাছত তেখেতসকলে ইয়াতে হাৰ্ড কপি ল'বৰ কাৰণে আহিছে। গুৱাহাটী ক্ৰীড়া সন্থাৰ যি কাৰ্যালয় আছে কাৰ্যালয়ৰ সমীপতে এই কাউণ্টাৰটো খোলা হৈছে আৰু মেচ ডে অৰ্থাৎ 2 অক্টোবৰৰ আগলৈকে এই ক্ৰিকেট কাউণ্টাৰ মুকলি কৰা থাকিব আৰু তেখেতসকলে হাৰ্ড কপি ল'ব পাৰিব ইতিমধ্যে তেখেতে উল্লেখ কৰিছে। আমিও আশা কৰিম যে অসমত অৰ্থাৎ বৰ্ষাপাৰাত উত্তৰ পূৰ্বাঞ্চলৰ খেলুৱৈসকলে উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলে এখন হাই ভল্টেজ মেচ উপভোগ কৰিব তাৰ বাবে আশাবাদী হৈ আছে বিশ্ব ক্ৰিকেট বিশ্ব, লগতে ভাৰতবাসী, অসমবাসী, উত্তৰ পূববাসী। আমি আশা কৰিম যে বৰ্ষাপাৰাত সুকলমে অনুষ্ঠিত হওক এই ক্ৰিকেট মেচ।